মুখ্যমন্ত্ৰী ডেভেলপমেণ্টক মই সমৰ্থন কৰিছোঁ মই দেখিছোঁ যে গালি পাৰি কিনে লাভ নাই আৰু গালি লাভ নাই মানে কি গালি গালি যিটো পাৰিছোঁ সেইটো মিঠা গালি পাৰি কিনে কি লাভ আছে আৰু সঁচাকৈয়ে ক'ব লাগিব তোমাক মই বেয়া পাওঁ আগতে মিছা গালি পাৰিছিলোঁ দলৰ কাৰণে গালি গালি পাৰিব পাৰিব লগা হৈছে লগাই মানে কি আমাৰ কিছুমান ডিভাইচ থাকে ডিভাইচ আমাৰ যিখিনি এম এল এ আছে আজিকালি চাব এম এল এ বিলাকক ইমান মই এনেকুৱা কোৱা নাই যে মই এগেইষ্ট কৰিছোঁ বুলি এনেকুৱা কোৱা নাই কিন্তু আপুনি চাব কংগ্ৰেছ দলৰ ভিতৰত কোনো এনেকুৱা মানে ফ'ৰ পইণ্টত আইকেনে যে কিবা এগ্ৰেছিভলি কিবা কথা কোৱা নাই যোৱা বিধানসভাত আমি দেখিব পৰা নাই আৰু এতিয়া দেখিব পৰা নাই সেইটো কাৰণে মই ভাবোঁ যে মুখ্যমন্ত্ৰীয়ে যিটো ডেভেলপমেণ্ট কৰিছে সেইটো আমি অস্বীকাৰ কৰিব নোৱাৰি একেলগে এক হাজাৰখন দলং একেলগে ফ্লাইঅ'ভাৰ একেলগে চল্লিছ পঞ্চাছ কোটিকৈ এটা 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 সমষ্টিত অৰুণোদয় প্ৰায় ছাত্ৰিছ লাখ মানুহৰ অৰুণোদয় ৰেচন কাৰ্ড এই যিটো এটা পৰিৱেশ সৃষ্টি কৰিলে নিযুক্ত মইনা আদি কৰি যিটো এটা পৰিৱেশ সৃষ্টি কৰিলে মই ভাবোঁ অসমৰ ইতিহাসত হি ইজ দ্য চিফ মিনিষ্টাৰ আৰু তেওঁ একমাত্ৰ চিফ মিনিষ্টাৰ যিটো এনেকুৱা যিজনে এনেকুৱা কাম কৰিছে কাৰণ বিৰোধিতাৰ কাৰণৰ কাৰণে কিবা বিৰোধা কৰি কিনে লাভ আছে নেকি যে তুমি বিৰোধিতা কৰিবা তুমি এইটো ডিভাইজত মুখ্যমন্ত্ৰীক গালি পাৰিব লাগিব আৰু গালি কিয় পাৰিম বাৰু এজন মানুহে যদি ভাল কাম কৰে তো খালী গালি পাৰিব লাগে এনে কোনো কথা আছে নেকি ভাল কাম কৰিলে গালি গালি পাৰিব লাগিব লাগি লাগিব সেইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত পৰি এটা পৰিৱেশ সৃষ্টি হৈছে মুখ্যমন্ত্ৰীৰ বাতাবৰণ সৃষ্টি কৰিছে আৰু এইটো অক্ষুন্ন অক্ষুন্ন থাকিব লাগে আগন্তুদিন ডেভেলপমেণ্টটো যাতে অক্ষুন্ন থাকে এইটো আমি বিচাৰিছোঁ মানে ভাল পোৱা বেয়া পোৱাৰ পেৰামিটাৰটো কি মই ধৰিব পৰা নাই এই বস্তুটো কোনে লিডাৰে কি মোক বেয়া পায় লিডাৰে কি মোক ভাল পায় এইটো ক'তো কথা নহয় কথাটো হৈছে কি ৰাইজে মোক ভাল পায় কি পায় নাই এক নম্বৰ কথা দুই নম্বৰ কথাটো হৈছে কি মাননীয় মুখ্যমন্ত্ৰীক মই ডেভলপমেণ্টক মই সমৰ্থন কৰিছোঁ আগন্তুদিন এই যে মাননীয় মুখ্যমন্ত্ৰী যিটো ডেভেলপমেণ্টৰ ক্ষেত্ৰত যিটো এটা পৰিৱেশ সৃষ্টি কৰিলে যিটো এটা বাতাবৰণ সৃষ্টি কৰিলে অসমৰ ইতিহাসত হিজ দা হিজ দ্য চিফ মিনিষ্টাৰ চ' কথাটো হৈছে কি স্মাৰ্ট মিটাৰলৈ কোনোবা আন্দোলন হৈছে ক'ত ক'ৰবাত আন্দোলন হোৱা নাই আন্দোলন হোৱা নাই এনেকুৱা যোগা আছে খালী এনেকুৱা জেগা যোগান হয় আন্দোলন হৈছে আন্দোলন হৈছে কৰত বা আন্দোলন হোৱা নাই এনেকৈ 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 আছে ঘটনাটো ইতিমধ্যে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয়ৰ আমি দৃষ্টিগোচৰ কৰিছোঁ ইতিমধ্যে হৈছে মুখ্যমন্ত্ৰী এটা পজিটিভ দৃষ্টিভংগী লৈ কাম কৰি আছে আৰু মই ভাবোঁ আগন্তুদিন কেনেকুৱা কি যদি কিবা কমপ্লেইন থাকে একদম ক্লিয়াৰলি কৈছে যদি পেচিফিক কিবা কমপ্লেইন থাকে যদি কোনো মানুহৰ যদি পলিটিকেল নহয় আৰু কিছুমান বস্তুটো পলিটিকেল হয় যেনে আমি কংগ্ৰেছে কিবা এটা আন্দোলন কৰিলোঁ আমি কিবা এটা সংস্থাই আমাৰ মিডিয়াত আহিব লাগে আমাৰ পেপাৰত আহিব লাগে আমি কিবা এটা আন্দোলন কৰোঁ পেপাৰত আহিবৰ কাৰণে নহয় মিডিয়াত আহিবৰ কাৰণে নহয় যদি সঁচাকৈ কিবা যদি প্ৰব্লেম থাকে প্ৰব্লেম ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে ক'লে যে হেৰিয়ালৈ যাব লাগে কি যে আপুনি এটা কথা কৈছে যে মুখ্যমন্ত্ৰীৰ মতে মতে হ'ব নেকি এই কথাটো আপুনি উদ্যোগ কৰিব লাগে উদ্ব কৰিব লাগে কিয়মতে নহ'ব কি আমাৰ মোৰ মতে হ'ব নেকি মই ক'লো আৰু ভিউতো মুখ্যমন্ত্ৰী মহোদয়ক ক'লো আৰু বস্তুটো যে মুখ্যমন্ত্ৰী মোদক আমি নজৰত দিছোঁ বস্তুটো ইতিমধ্যে মুখ্যমন্ত্ৰী নাগৰিয়াই ক'লে আৰু যে গোটেইকেইটা ৰিপৰ্টাৰৰ ঘৰতে এটা এটা মেনুৱেল মিটাৰ লগাই দিব লাগে আমাৰ ঘৰত এটা মেনুৱেল মিটাৰ লগাইছে আৰু ক'ৰবাত যদি এনেকুৱা থাকে যদি প্ৰত্যেকজন মানুহৰ ঘৰত মেনুৱেল মিটাৰ লগাই দিব বুলি কৈছে আৰু সেইটো কাৰণে যিজন মানুহে এনেকুৱা পজিটিভলি কথাবিলাক কৈ আছে আৰু মই সদায় নিগেটিভলি কৈ কৈনে কি লাভ আছে আৰু মুখ্যমন্ত্ৰীয়ে ক'বলৈ গ'লে হ'ব নেকি মুখ্যমন্ত্ৰীয়ে ক'লেও হ'ব মুখ্যমন্ত্ৰী যিটো বিচাৰিব মই ভাবোঁ মুখ্যমন্ত্ৰী যেতিয়া পজিটিভলি কাম কৰিব তেওঁৰ পজিটিভ কামখিনি আমাৰ সমৰ্থন কৰা আমাৰ দায়িত্ব কৰ্ত মই মেম্বাৰ হোৱা নাই এইটোত সঁচাই কথা আৰু এইটো মিছা ক'ম নেকি কিন্তু মই মেম্বাৰ হৈছোঁ মই মেম্বাৰ হোৱা নাই আমাৰ টেকনিক টেকনিকেল কিছু কথা আছে আমাৰ দিনকাল আছে আমাৰ সময় আছে আমাৰ অমৃত যুগ মহেন্দ্ৰ যুগ এইবিলাক যুগ আছে আমি গোটেই মেলি চাই মেলি আমি আগন্তুদেশাৰ পূজা পূজাৰ পূজাৰ সময় আৰু পূজাৰ বতৰ চলি আছে আৰু পূজাৰ বতৰ চলি আছে আৰু আৰু বিশেষকৈ অটল বিহাৰী বাজপেয়ীয়ে এটা কথা কৈছিল হিন্দু তন্মান হিন্দু জীৱন ৰাগ ৰাগ হিন্দু মেৰা পৰিচয় তো কথাটো হৈছে কি এতিয়া সনাতন ধৰ্ম সনাতনৰ এটা বাতাবৰণ সৃষ্টি হৈ আছে পূজাৰ সৃষ্টি চলি আছে ইটো সময়ত মই ভাবোঁ এই যে মেম্বাৰ বিশেষকৈ কেতিয়া জইন কৰিব সেইবিলাক প্ৰশ্নৰ কোনো উত্তৰ নাই পূজাটো যাব দিয়কচোন আপোনালোকে সনাতন ধৰ্মলম্বী মানুহ হিন্দু মানুহ ময়ে হিন্দু মানুহ এতিয়া পূজাৰ বাতৰি চলি আছে পূজাটো একো তাৰপিছতে কথা পাতিম জনাইছে যিজন মানুহৰ কাৰণে মই কংগ্ৰেছ এৰিলোঁ যিজন মানুহৰ কাৰণে মই কংগ্ৰেছৰ অফিচত নাযোৱা হ'ল আৰু তেওঁ কৈ থাকে যে খাৰিজ কৰিব কেতিয়াও কি খাৰিজ কৰিবা এই তেওঁৰ কাৰণে মই কংগ্ৰেছ অফিচত যাৱ যাব বন্ধ কৰিছোঁ তেওঁৰ কাৰণে কংগ্ৰেছৰ প্ৰায় ফিফটি পাৰ্চেণ্ট মানুহে কংগ্ৰেছৰ কংগ্ৰেছক বেয়া পায় যিজন মানুহ কোনো নকয় বুলি তেওঁ মোক কৈছে আৰু যে তুমি ক'বা বুলি তোমাৰ কথাখিনি ভালে হয় আৰু তুমি কথাখিনি অফেঞ্চিভলি কৈ থাকা তুমি কথাখিনি কৈ থাকা আৰু কথাটো হৈছে কি কংগ্ৰেছত আছিলোঁ কংগ্ৰেছৰ মিছা কথাখিনি কৈছোঁ আৰু ভুল তথ্যখিনি বিধানসভাত কৈছোঁ যিখিনি কথা ক'ব লাগে কংগ্ৰেছে যেনেকৈ শিকাই দিছিলে এনেকৈ কৰিছিলে কিন্তু আজিৰ দিনত দেখিছোঁ এই কথাখিনি সম্পূৰ্ণ ভুল আছিলে কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়া যেনেকুৱা ডেভেলপমেণ্ট কৰিছে তেওঁ ডেভেলপমেণ্টটো আগবাঢ়ি লৈ যৈ যাব লাগে আৰু মই ভাবোঁ এই পৰিৱেশটো যাতে অক্ষুন্ন অক্ষুন্ন থাকে আৰু আৰু মই এটা বস্তু ক'ব বিচাৰি বিচাৰিছিলোঁ যে বৰ্তমানৰ যিটো পৰিৱেশ সৃষ্টি হৈছে যিটো বাতাবৰণ সৃষ্টি হৈছে মই ভাবোঁ যে এই বাতাৱৰণটো কেনেকৈ এটা সুদৃঢ় এটা ভাল এটা বাতাৱৰণ সৃষ্টি কৰি কৰিব পাৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বতে এনেকৈ আমি আগবাঢ়ি যাম বাৰু আগন্তুক দিনত Thank you